যে আমাৰ যোনটো কোকৰাঝাৰ টি ষ্টেট আছে, কোকৰাঝাৰ বাগিচা মাগুৰমাৰীৰ ওচৰতে, তাত এটা আননোন ডেড বডি পোৱা বুলি আমি খবৰ পাইছিলোঁ। আমাৰ যেতিয়া আমাৰ পাৰ্টি গৈ বডিটো ৰিকভাৰ কৰিলে আৰু আইডেণ্টিফাই কৰিলে, গম পোৱা গ'ল যে এজন 19 বছৰীয়া যুৱক হয়, গেৰেমচা নাৰ্জাৰী, ইয়াৰে কোকৰাঝাৰৰ বাসিন্দা। আৰু আমি ইনভেষ্টিগেশ্যন ষ্টাৰ্ট কৰিলোঁ অলৰেডি। আমাৰ তেওঁৰ যিটো চি ডি আৰ আমি অলৰেডি কল কৰিছোঁ, কাৰণ লাষ্ট ছাছপেক্টেড প্ৰায় দুদিন আগৰ পৰা তেওঁ সন্ধিয়াৰ পৰা মিচিং আছিলে বুলি গম পাইছোঁ। আৰু যিখিনি আমি প্ৰিলিমিনাৰী আমাৰ লাষ্ট তেওঁৰ লগত যোনে ইণ্টাৰেকশ্যন কৰিছিলে সেইখিনি তেওঁলোকৰ ষ্টেটমেণ্ট লৈছোঁ, আৰু তাৰপৰা আমি গম পাইছোঁ যে কমপ্লিটলি এটা পাৰ্চনেল কাজিয়াত হৈছে। এইটো কোনো ধৰণৰ বেলেগ একো এংগল নাই, তেওঁ কোনোবা এজনৰ পৰা পইচা চইচাৰ ট্ৰেঞ্জেকশ্যন কিবা এটা ইছ্যু আছিলে বুলি আমি এতিয়ালৈকে যিটো ইনফৰ্মেশ্যন পাইছোঁ। আৰু আনিবলৈ যাওঁতে চাগে তেওঁলোকৰ মাজত কিছুমান ধৰণৰ সংঘাত হ'ব পাৰে আৰু স্পাৰ অফ দ্য মোমেণ্টত ঘটনা হ'বও পাৰে। গতিকে এতিয়া ইনভেষ্টিগেশ্যন ষ্টাৰ্ট হৈ আছে আৰু খুব সোনকালে আমি ঠিক ধৰিবলৈ সক্ষম হ'ম। মই এইটো আমাৰ এনেকুৱা মই অহাৰ পৰাতো এইটোৱে পাইছোঁ, আগৰ ঘটনা আমি চাব লাগিব যদি আপুনি কৈছে। আৰু অলপ আন্ধাৰ জেগা হয়, গতিকে তাতে এনেকুৱা হ'ব পাৰে যে দুষ্টিকৃতি গাড়ী অলপ অসুবিধা হ'ব পাৰে, আমি চাম এংগলটো। মোবাইল আৰু স্কুটি এতিয়ালৈ পোৱা নাই আমি, গতিকে আমি এইটো লিডটো যদি ছাছপেক্টজন ধৰিব পাৰোঁ তেতিয়া আমি যদি লিডটো ৰিকভাৰী কৰোঁ আমাৰ কনভিকশ্যনৰ সুবিধা হ'ব। এইটো লৈ গৈছিলে তেওঁ, লৈ গৈছে তেওঁ এইটো মাৰ্ডাৰ বুলি হয়। আমাৰ যোনটো ইঞ্জুৰি পাইছোঁ, এটা এবডমেনত পাইছোঁ পেটত, আৰু এটা হেড ইঞ্জুৰি আছে, আৰু ডক্টৰে ক'ব কিন্তু আমাৰ বেছিকেলি লাগিছে এই দুটা কাৰণতে তেওঁৰ ডেথ হৈছে। আমি ট্ৰাই কৰিম, আৰু আজি জাষ্ট সন্ধিয়া হৈছে, চি ডি আৰ পাইছোঁ আমি, আৰু দুটামান কল কৰিছোঁ, ওলাই যাব খুব সোনকালে ওলাই যাব। এইটো ক'বলৈ অসুবিধা হৈছে কিন্তু বেলেগ কোনো এংগল নাই, এইটো কমপ্লিটলি দুজনৰ মানে ক্ৰিমিনেল এংগল হয়, বেলেগ কিবা কমিউনেল বা এনেকুৱা কোনো ধৰণৰ একো নাই। হেড ইঞ্জুৰি আছে আৰু পেটত এটা ষ্টেব ইঞ্জুৰি দেখিছে, এপাৰেণ্টলি চাৰ্ভ ৱেপন দেখিছোঁ, যোনটো আমাৰ ইনকুৱেষ্টত মেজিষ্ট্ৰেটে লিখিছে চাৰ্ভ ৱেপন দেখিছে।